প্রথমে সকলকে নমস্কার জানাই আদরণি জানাইছো মোৰ চ্যানেলের অন্য এটা ভিডিও মাজলৈ। আজি মই বনাবলৈ লৈছো পাৰ মাংস অকমান, লগতে আজি আপোনালোকলৈ মই চাৰিটামান ৰেচিপি একেলগে আগবঢ়াইছো। আৰু এটা আমাৰ মহিলাসকলক বুদ্ধি দিছো, যদিহে পৰিয়ালৰ মাজত মানুহ বেছি হয়, মাংস নিচেই অকমান হয়, তেতিয়া জোৰাবলৈ অকমান ৰান্ধনীগৰাকী খেলিমেলি লাগে ন, সেয়েহে পিঁয়াজ অলপমান সৰহকৈ দি দিব, লগত দি দিব আলু, আৰু যদি কিবা মিশ্ৰণ কৰিব বিচাৰে চব্জিৰ ভিতৰত ইয়াতে মিশ্ৰণ কৰিব পাৰে। আলু আৰু পিঁয়াজ চব ধুনীয়াকৈ এনেধৰণে ভাজি ল'ব। ইয়াত এতিয়া সোৱাদ অনুসৰি হালধি, নিমখ, আদা, নহৰু সকলোখিনি দি ল'ব। এই বুদ্ধিটো মই ঘৰত খুব ব্যৱহাৰ কৰোঁ, যদি মানুহ বেছি হয় তেতিয়া মই এনেধৰণে আলু হওক বা যিকোনো চব্জি মিশ্ৰণ কৰি দিওঁ। এয়া এটা পাৰণো কিমানকণ থাকে নহয়নে, সেয়েহে প্ৰথমতে পিঁয়াজখিনি ঢালি দিলোঁ তেলত, তাৰপিছতে আলু দি দিলোঁ, আদা নহৰু জলকীয়া দি দিলোঁ। এতিয়া আৰু কেইটামান বস্তু মিশ্ৰণ কৰিবলৈ আছে, তাৰ পাছতহে মই মাংসখিনি মিশ্ৰণ কৰিম। আপোনালোকে চাই থাকক, হালধি আৰু নিমখ দি পেলাই মাংসখিনি ৰাখি থৈছোঁ মানে ছাইডত, দেখুৱাম বাৰু। এতিয়া জালুকো দিলোঁ, আৰু অলপ আদা নহৰু আছিলে সেয়াও দিলোঁ, সকলোখিনি যোগ কৰি দিলোঁ। এতিয়া ধুনীয়াকৈ ভাজি ল'ম। আৰু এটা কথা আপোনালোকক জনাওঁ, ইয়াতে মই চাৰিটামান ৰেচিপি একেলগে আগবঢ়াইছোঁ, এটা মোৰ ল'ৰাটোৱে বনোৱা, এটা মই বনোৱা, এটা আকৌ মোৰ বন কৰা ছোৱালীজনীয়ে বনোৱা। ইতিমধ্যে ধুনীয়াকৈ পিঁয়াজখিনি গলি গৈছে, আলু সিজিছে, হালধি নিমখ সোৱাদ অনুসৰি দি দিছোঁ। এয়া আপোনালোককো বুদ্ধিটো দিছোঁ, লগতে আমাৰ মানে কাৰিকৰটোকো শিকাই আছোঁ আৰু, মানে আমাৰ যিটো আগফালে থাকে কাৰিকৰটো, যে সি মানে এদিন পাৰ বনাইছিলে, একো মিশ্ৰণ নকৰিলে আৰু জোৰাবও নোৱাৰিলে, পাছত কোনোবাই কোনোবাই তাক বেয়া পাইছে, সেই পাৰ মাংস বনালি আমাক নোখোৱালি। মই সেয়েহে নিজে আজি এটা পাৰ বনাই তাক দেখুৱাইছোঁ আৰু বুদ্ধিটো আপোনালোকলৈ এনেধৰণে আগবঢ়াইছোঁ। ইতিমধ্যে সকলোখিনি নিমখ হালধি দি ভজা হৈ গ'ল। কেৰাহীখন এনেকৈ সকলো চব্জি ছাইড কৰি লাহেকৈ, ইয়াতে এতিয়া কি যোগ কৰিম জানেনে, এইয়া পাৰ, ইয়াত কিন্তু হালধি নিমখ দিয়া আছে দেই অলপ অলপ, নিচেই অকণমান, 100 গ্ৰাম মানেই নহ'ল। এতিয়া মই খুব ধুনীয়াকৈ 10 মিনিটমান এনেধৰণে ভাজি দিম। এতিয়া মানে যিকোনো চব্জিয়ে হওক আলুৱে হওক সকলোখিনি এতিয়া ইয়াতে মিশ্ৰণ হৈ যাব। মইতো আলু ব্যৱহাৰ কৰিছোঁ, আপোনালোকে বিভিন্ন ধৰণৰ চব্জিৰ লগত বনাব পাৰে। এয়া চাওক, খুব ধুনীয়াকৈ কিন্তু ভাজি ল'ব, তেতিয়াহে মাংসখিনি ধুনীয়া হ'ব। প্ৰথমতে মাংসখিনি নাভাজিব, যদি প্ৰথমতে মাংস ভাজে তেতিয়াহ'লে জানিব আৰু কমি যাব। সেয়েহে এতিয়া চাওক, গৰম পানী যোগ কৰি দিলোঁ, হ'বলৈ হৈয়ে গ'ল আৰু দেই। এইটো মই বনোৱা ৰেচিপি, আৰু এটা ল'ৰাটোৱে বনাইছিলে, সেইটো অকণমান লগতে যোগ কৰি দিছোঁ। এতিয়া ধনিয়া দি দিলোঁ সৰহকৈ অলপ, চাওকচোন কিমান বেছি হৈ গ'ল ন কেৰাহীখনত। এতিয়া অলপ অলপকৈ সকলোকে দিব পাৰিম। পাৰ মাংস জোলো খাবলৈ পালে, চব্জিও পালে, মাংসও পালে, সকলো সন্তুষ্ট হৈ যাব। তাৰপিছতে এতিয়া আকৌ আমাৰ ল'ৰাটোৱে কিবা এটা বনাবলৈ লৈছে, সেইটো কি জানেনে, কেৰাহী পাতি লৈ এতিয়া পিঁয়াজ দিছে, এইয়া হাঁহৰ পেটু। আমাৰ লগতে হাঁহৰ পেটু খাই খুব ভাল পায়, সেয়া হাঁহৰ পেটু। প্ৰথমতে কি কি দিলে জানেনে, সি পিঁয়াজ অকণ দি পেলাই ইয়াতে মগুমাহ মিশ্ৰণ কৰিছে, হাঁহৰ পেটুৰ লগত মগুমাহ মিশ্ৰণ কৰি এনেধৰণে এতিয়া ভাজি আছে। এতিয়া সোৱাদ অনুসৰি হালধি, নিমখ, অকণমান অকণমান মছলা দিবই আৰু, যিহেতু পেটু ভাজিছে ন, আৰু ঠাণ্ডা ছিজন, অলপ অলপ মছলা ব্যৱহাৰ কৰি ধুনু ধুনুকৈ ভাজি লৈছে। এইবিলাক বুদ্ধি হেনো সি মোৰ পৰাই শিকিছে। এয়া চাওক, ৰেড চিলি অকণো দিছে, দেখিবলৈ ধুনীয়া হ'বৰ বাবে। ৰাতি মানে এনেকৈ বনাই আমি খাওঁ আৰু, মাজে মাজে কেমেৰাত বন্দী কৰি থৈ দিওঁ, কেতিয়াবা ল'ৰাটোৱে বনায়, কেতিয়াবা বন কৰা ছোৱালীজনীয়ে বনায়, কেতিয়াবা মোৰ ছোৱালীজনীয়েও বনায়। এয়া চাওক কি ধুনীয়াকৈ ভাজি আছে। আমাৰ ঘৰত বেছিভাগে মগুমাহ, বুটমাহ, লগতে মটৰ, বুট দালি, এইবিলাক বস্তু মানে অনবৰতে থাকেই, মানে তিয়াই তিয়াই থওঁ খাবৰ বাবে। এয়া মাংসত দিয়া মছলা দেই, সি আকৌ আজি হাঁহৰ পেটুৰ লগতে মগুমাহ মিশ্ৰণ কৰি দিলে। এয়া চাওক, সহাৰিকা হিচাপে আমাৰ বন কৰা ছোৱালীজনীও আছে লগতে, ইতিমধ্যে সিজিছে আৰু, শেষত মানে আদা নহৰু দিছে,
আদা নহৰুটো শেষত এইটো কাৰণে দিয়া হয় আমাৰ ঘৰত, গোন্ধটো বৰ ধুনীয়া হয়। কেঁচা জলকীয়া ফালি ফালি দি দিছে, জ্বলা হ'লে অলপ ভাল লাগে। কিছুমানে আদা নহৰুটো প্ৰথমতেই দিয়ে, আমাৰ কিন্তু শেষলৈ দিয়া হয়, মানে প্ৰথমতে অলপ দিলেও শেষত দিয়া হয়, কিয় গোন্ধটো ধুনীয়া হয়। যিকোনো মাছ আৰু মাংস যিকোনো এটা নিজস্ব মানে গোন্ধ আছে, সেই গোন্ধটোও ধুনীয়া হয়। লগতে অকণমান ছাগলী মাংস বৰ গোন্ধাই চাবচোন। এতিয়া আকৌ আমাৰ বন কৰা ছোৱালীজনীয়ে খিচিৰি বনাবলৈ লৈছে। খিচিৰি নহয় আৰু পোলাও টাইপৰহে হ'বগৈ চাব দেই, তাই কৈছে খিচিৰি হ'বগৈ কিন্তু নহয়। ইয়াত মানে আদা নহৰু জলকীয়া সকলোখিনি বৰাবৰ ভাজি আছে। তাহাঁতি সকলোৱে এটা কথাই কয়, আপোনাৰ ভিডিঅ' চাই শিকিছোঁ, হালধি নিমখ সোৱাদ অনুসৰি ইয়াতে দি দিলে। এয়া এতিয়া আকৌ কি কি যোগ কৰিব সেইটো দেখুৱাই আছোঁ, আপোনালোকে চাই থাকক। এয়া দেই মছলাখিনি প্ৰথমতে ভাজি লৈছে আৰু, তাৰপিছত এয়া গ্ৰীণ মটৰ, কেঁচা মটৰ মানে, কেঁচা মটৰ আৰু লগত আকৌ ফ্ৰেঞ্চবিনো আছে দেই, সৰু সৰুকৈ একোটা ফ্ৰেঞ্চবিন, খুব ভাল লাগে চাবচোন এনেধৰণে ভাজি খাবলৈ। নজনাসকলে জানিবও পাৰিব। নিমখ বোলে কম হ'ল, আকৌ অকণমান দিছে, আদা নহৰু দিছে, সেয়া যিহেতু ইয়াৰ লগত এটা বস্তু মিশ্ৰণ কৰিব, সেইটো বস্তু কি মিশ্ৰণ কৰিব দেখুৱাই আছোঁ, আপোনালোকে চাই থাকক। এইয়া বিলাহী, অলপ বিলাহী যোগ কৰি দিলে, মানে ফ্ৰেঞ্চবিন আৰু ধৰক মটৰখিনি অকণমান ভাজি লৈছে, তাৰপৰা বিলাহী দিছে। বিলাহী দিয়াৰ লগে লগে এতিয়া কি দিছে চাওক, ভাত মানে অলপ ঠাণ্ডা ভাত আছিলে, এনেধৰণে ৰেডি কৰিলে। একেলগে আপোনালোকে কেইটা ৰেচিপি দেখিবলৈ পালে বাৰু, আৰু ঠাণ্ডা ভাত থাকিলে নষ্ট নকৰি এনেধৰণে পোলাও বনাই খাই পেলাব লাগে দেই, পেলাই দিব নালাগে, নষ্ট কৰিব নালাগে। যিহে দাম নহয়নে বাৰু, সেয়েহে আৰু নষ্ট নকৰি শেষত দি দিলে কেঁচা কেঁচা ধনিয়া পাত। কেনেকুৱা লাগিলে আজি ভিডিঅ'টো জনাবলৈ নাপাহৰিব, সকলোকে মৰম যাচিছোঁ, আজিলৈ আহিছোঁ।